Another breaking news, Rajya Sabha Nirbachan ok loi tatpor Congress. Birodhi dalopoti Debabrata Hoikyare boithok Ripun Bora. Ripun Borai hobo pare Congress or party. RDF or netritto ko khaikkhar korbo Ripun Borai. Punor ebar koisu ei muhurtot another breaking news ahi porise Rajya Sabha Nirbachan ok loi Congress তৎপর হৈ পৰিছে দেৱব্রত হৈকিয়াৰে ইতিমধ্যে বৈঠক অনুষ্ঠিত হৈছে ৰিপুন বৰাৰ হয়তোবা ৰিপুন বৰাই হ'ব পাৰে কংগ্ৰেছৰ পাৰ্টি আৰু এই সম্ভাৱনীয়তাক আমি কেতিয়াবাই জনাইছিলোঁ আৰু এআইডিএফৰ নেতৃত্বক সাক্ষাৎ কৰিব বুলি জানিব পৰা গৈছে ৰিপুন বৰাই বৰ্তমান দেৱব্রত হৈকিয়াৰ হৈতে এক বৈঠক অনুষ্ঠিত হৈ আছে পুনৰ এবাৰ কৈছো ৰাজ্যসভা নিৰ্বাচনক লৈ ইতিমধ্যে তৎপর হৈ পৰিছে কংগ্ৰেছ আৰু এটা বুজাবুজিৰ মাজত এআইডিএফৰ হৈতে আহিছে এআইডিএফৰ নেতৃত্বক সাক্ষাৎ কৰিব ৰিপুন বৰাই গটিকে পাৰ্টি যে ৰিপুন বৰাই হ'ব হেয়াই হয়তো যি সম্ভাৱনাৰ কথা কোৱা হৈছে হেয়াই হয়তো সত্য হ'ব কিন্তু ৰাজ্যসভা নিৰ্বাচনক লৈ কংগ্ৰেছ এনে ধৰণে তৎপর হৈ পৰিছে আৰু এক বৈঠকত মিলিত হৈছে দেৱব্রত হৈকিয়াৰ হৈতে বৈঠকত মিলিত হৈছে আৰু এই বৈঠকৰ পাছতে এআইডিএফৰ নেতৃত্বক সাক্ষাৎ কৰিব কাৰণ এআইডিএফৰ নেতৃত্বৰ তৰফৰ পৰা ইতিয়ালৈকে যিহেতু স্পষ্টভাৱে কোৱা নাই যি বুজাবুজিৰ কথা আহি পৰিছে সেই কথা ইতিমধ্যে ওলাইছে যদিও স্পষ্টভাৱে তেওঁলোকে প্ৰকাশ কৰা নাই গতিকে তাৰে পৰিপ্ৰেক্ষিতত হয়তোবা আজি এআইডিএফৰ নেতৃত্বক সাক্ষাৎ কৰিব আৰু ৰিপুন বৰাই হ'ব পাৰে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হ'ম বিপুল আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আমি জনাইছো যে এক বৈঠক অনুষ্ঠিত হৈছে ইয়াৰ পিছতে এআইডিএফৰ নেতৃত্বকো শীৰ্ষ নেতৃত্বকো সাক্ষাৎ কৰিব আপোনাৰ হাতত থকা আন যিখিনি খবৰ আছে আমি জানিব বিচাৰিম বিপুল হয় এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে অসম বিধানসভাত যি চোৰাই সমষ্টিৰ সন্মানীয় এ আই ডি এফৰ বিধায়ক করিমুদ্দিন বৰভূঞা তেখেতক সকলোৱে চাজু বুলিয়ে জানে আৰু তেখেত এ আই ডি এফৰ সাধাৰণ সম্পাদকো আৰু তেখেতৰ যি চৰকাৰী বাসগৃহ আছে এই বাসগৃহতে বৰ্তমান সময়ত ৰিপুন বৰাক লৈ এখন সভা অত্যন্ত গুৰুত্বপূৰ্ণ সভা চলি আছে আমি আমাৰ লগত উপস্থিত আছে করিমুদ্দিন বৰভূঞা ডাঙৰী আমি তেখেতকে পোনে পোনে সুধিব বিচাৰিছোঁ অকণমান আগবাঢ়ি আহক দাদা আজি এইফালে আহক আজি ফাকুয়া হলি আৰু প্ৰথমতে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ৰাইজলৈ শুভেচ্ছা জাচিছোঁ সকলোকে শুভেচ্ছা জাচিছোঁ আৰু আজি আমাৰ আমি ইয়াতে ৰাজ্যসভাৰ ইলেকশ্যন লৈ কথা পাতি আছোঁ বেলেগে কৰে আমাৰ ৰিপুন বৰা ডাঙৰীয়া আহিছিল জাষ্ট ওলাই গ'ল জাকি সিকদাৰ ডাঙৰীয়াও আছে আমাৰ আমিনুল ইছলাম মজিবুৰ ৰহমান জাষ্ট কেজুৱেল মানে ফৰ্মেল মিটিং নহয় হয় আপোনালোকৰ হাতত 44 আছে আৰু আপোনালোকে 42 জনৰ সংখ্যা জয়লাভ কৰিব পাৰে তো কেনেকুৱা ৰণকৌশল তৈয়াৰ কৰিছে এইটো ৰণকৌশল টিভিত আগত কৈ দিলে হ'ব নেকি ইলেকশ্যন জিকাৰ পিছতে কম কেনেকৈ জিকিছোঁ হয় কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে প্ৰথমতে কৈছিলে যে এআইডিএফক নালাগে প্ৰথম কথা ছেকেণ্ড কথা কৈছে যে এজন সংখ্যাক লৈ বিৰোধীয়ে ৰিক্স ল'ব নালাগে তেনে ক্ষেত্ৰত আপোনাৰ প্ৰত্যুত্তৰ কি হ'ব চাওক গভৰ্ণমেণ্ট ছিৰিয়াছ এইটোতো মুখ্যমন্ত্ৰীৰ কথা গম পাইছোঁ বাট আমিও ছিৰিয়াছ চাওক কি হয় হোপ ফৰ দ্য বেষ্ট জিকিম আমি নাম্বাৰে আমাক জিকাই আছে জিকিম আপোনাক ধন্যবাদ জনাইছোঁ থেংক ইউ পাপুৰি আজি যি অসম বিধানসভাৰ প্ৰথমতে বিৰোধী দলপতিৰ যি বাসগৃহ আছিলে তাতে আপোনাৰ ৰিপুন বৰা তেখেত এগৰাকী সাম্ভাব্য প্ৰাৰ্থী আৰু তেখেত বৰ্তমান সময়তো ৰাজ্যসভাৰ সাংসদ হৈ আছে তেখেতে আহি এটা ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছিলে তাত জাকিৰ হুছেইন সিকদাৰ সৰুক্ষেত্ৰী সমষ্টিৰ বিধায়ক তথা কাৰ্যকৰী সভাপতি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তেখেতো আছিলে পাপুৰি আৰু তাতে তেওঁলোকে আমাক ইণ্টাৰভিউ দিছিলে যে কোনে যোনেই প্ৰাৰ্থিত্ব নহওক কিয় যোৱাকালি 7:45 নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভানেত্ৰী ছোনিয়া গান্ধীয়ে বদৰুদ্দিন আজমলক টেলিফোন কৰিছিলে আৰু কৈছিলে যে এইবাৰ আমাক সমৰ্থন দিয়ক আগন্তুক যি ৰাজ্যসভাৰ আসন খালী হ'ব তাত এ আই ডি এফক প্ৰাৰ্থিত্ব সমৰ্থন জনাব আৰু তাৰপিছতে গোটেই যিখিনি তেওঁলোকৰ এটা 44 নাম্বাৰ আছে তেওঁলোকৰ এম এল এ গতিকে 42 জনৰ অংক লাগে গতিকে তেওঁলোকে জয়লাভ হ'ব বুলি আশা কৰিছে আৰু কিছু সময় আগতে ৰিপুন বৰা এতিয়াও ৰিপুন বৰা বিধানসভা আৱাস গৃহতে আছে তেখেতে আচলতে যি তেওঁলোকৰ 44 বিপুল সংযোগ বিচ্ছিন্ন হৈছে আপোনাৰ সৈতে কিন্তু এই মুহূৰ্তত মই পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'বৰ বাবে চেষ্টা কৰিছোঁ বিৰোধী দলপতি দেৱব্রত হৈকিয়াৰে বৈঠক সম্পন্ন হোৱাৰ পিছতে ইতিমধ্যে এ আই ডি এফৰ নেতৃত্বৰ সৈতে বৈঠকত মিলিত হৈছে বুলি জানিব পৰা গৈছে আপুনি যিহেতু ইতিমধ্যে সবিশেষ জনাইছে এই মুহূৰ্তত মই পুনৰ এবাৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ বিজেপিৰ দ্বিতীয়খন আসন জয়লাভৰ বাবে এটা ভোটহে কমি আছে বুলি যিহেতু কৈছে গতিকে এটা ভোটৰ বাবে বিজেপি হৰা বা নে কংগ্ৰেছৰ প্ৰাৰ্থীজন হাৰিব এনেধৰণৰ এটা কেলকুলেশ্যনৰ কথা আহি পৰিছে অকণমান আপোনাৰ যেনেধৰণে বুজি পাইছোঁ তেনেকৈ মই দৰ্শকক বুজাব বিচাৰিছোঁ যে আমাৰ অসম বিধানসভাৰ ষ্ট্ৰেংথটো হ'ল 126 আৰু আমি 3ৰে যদি ডিভাইড কৰি দিওঁ তেনেহ'লে 42 হ'ল আচলতে আসন জিকিব পৰা সংখ্যা গতিকে তেখেত যিটো শাসকীয় পক্ষই প্ৰথমতে 42টা ভোট দি তেওঁলোকৰ প্ৰথম পচন্দৰ প্ৰাৰ্থীটো জয়লাভ কৰাব লাগিব হয়তো 42ৰ লগত আৰু দুখন বেছিকৈ দিলে তেওঁলোকৰ জিকাটো নিশ্চিত হয় আৰু তেনেক্ষেত্ৰতে বিৰোধী যি আছে কংগ্ৰেছ এ আই ডি এফ কংগ্ৰেছৰ হাতত তেওঁলোকে 29খন জিকিছিলে সুশান্ত বুঢ়াগোহাঁই গুচি যাওঁতে 28খন হ'ল ৰূপজ্যোতি যাওঁতে 27খন হ'ল
আর যদি চেয়ারম্যান আর যদি আপনি শশীকান্ত দাসকও নধরে তেন 25 থাকলে এআইউডিএফর 15-40 অখিল গগৈ 41 আর আনখন আসন মনোরঞ্জন তালুকদার 42 গতি 42 গড় আসরে জিকিবা ক্ষমতা আছে কিন্তু মুখ্যমন্ত্রী কৈছে যে আমার হাতত 41 জনের সংখ্যা আছে গতি এখন আসক লৈ কেনেকে রিক্স লৈছে গতি অত্যন্ত গুরুত্বপূর্ণ 21 তারিখে নমিনেশনের লাস্ট দিন আর 31 মার্চত বিপুল সংযোগ বিচ্ছিন্ন হয়েছে। বিপুল পুনৰ এবাৰ আপোনাৰ সৈতে আমি পৰৱৰ্তী সময়ছোৱাত এই বিষয়টোৰ ওপৰত হয়তো আমি পৰৱৰ্তী সময়ছোৱাত কথা পাতিব পাৰিম, কিন্তু এই মুহূৰ্তত মই পুনৰ এবাৰ কৈছোঁ যে আসনৰ যি ৰাজনৈতিক অংক সেয়া চলি আছে, সমান্তৰালভাৱে কাক প্ৰাৰ্থিত্ব দিব সেয়া চলি আছে, আৰু ইতিমধ্যে AIDF বা কংগ্ৰেছৰ মাজত যি বৈঠক, শীৰ্ষ নেতৃত্বৰ বৈঠক সেয়াও চলি আছে। গতিকে ৰাজ্যসভা নিৰ্বাচনক লৈ এনেধৰণে এতিয়া তৎপৰ হৈ আছে শাসক বিৰোধী।